কবিতাৰ শিৰোনাম সন্দিকৈ কলেজৰ তুমি সাগৰিকা বৰদলৈ। কবি প্ৰণৱ কুমাৰ বৰ্মন। তুমি সাগৰিকা বৰদলৈ কুশলে আছাতো? তোমাৰ বাবে মোৰ শব্দৰ দুহাতত গজি উঠে হুমুনিয়া। পাণবজাৰলৈ নাযাবা সন্ধিয়া, সান্দ আইনেৰে মাতাল দীঘলী পুখুৰী পাৰ। অশ্লীল হৈ পৰিব পাৰে তৰাবোৰ, কিমান অশান্ত বতাহ নিশান্তৰ কামনা। সাগৰিকা, তুমিতো জানাই মই প্ৰেমিক চৰাই। তোমাৰ অভিমানৰ পুখুৰী সিঁচি লৈ আহিম দৰিকণা, মোৰ একুৱেৰিয়ামত নাচিবহি। মই দৰিকণা ধৰিবলৈ বৰশী নাবাওঁ, তোমাৰ দুখৰ পোচাক ধুবলৈ মই থোবা হ'ম। তুমি কি ভাল পোৱা গৰমত? চিত্ৰা, মিৰাণ্ডা নে পেপচি, থামছ আপ? আমেৰিকা আমাৰ বাবে ঘৃণনীয় শব্দ। খোলা পানীত কলেৰে খাই যৌৱনপ্ৰাপ্ত মোৰ দেশৰ অযুত শৈশৱ। তুমি কি ভাল পোৱা, মেডোনা নে মাইকেল জেকচন? মোক বধিৰ কৰি পেলোৱা সাগৰিকা, সেই চিঞৰ বুভুক্ষ মানুহৰ মই সহিব নোৱাৰোঁ। আহিৰ দশকৰ মাজেৰে খোজকাঢ়ি অহা প্ৰতিজন মানুহক সোধা, বাট্যাঘাতৰ সংজ্ঞা আইসকলক সোধা, তেওঁলোকক কিমানবাৰ উলংঘ কৰা হৈছিল অন্ধকাৰত। চোলাৰ যে পৰ্যায়তে লৈ ফুৰি হৃদয় ৰঙৰ এটি খাম, বন্ধুসকলে জোকায় কিয় লৈ ফুৰা ৰেচনৰ কাৰ্ড। তেওঁলোকেতো নাজানে তাত লিখা থাকে বসন্তৰ প্ৰেমৰ ঠিকনা। সাগৰিকা, তুমি চিচিফাছৰ সাধু শুনিছানে? স্পাৰ্টাকাছৰ কিদৰে মাংস খাওঁ বুলি ছাগলীৰ মূৰটো লৈ উভতে শিক্ষক বাহিৰত, টিভিত মৰে খেতিয়ক কিডছ, উটনৰ চালিনী নিৰুদ্দিষ্ট হয়, মহানগৰীৰ মৌন বুদ্ধ মৃত ঈশ্বৰ ক্ৰুচবিদ্ধ যীশু। তুমি হিটমতক কেতিয়াবা হাত দুখন ঘঁহিছানে? লৌৰা কাপ, নেহৰু ডাব খাবা? খোৱা মোৰ হৃদয়ৰ ৰাছিয়াৰ ফটকা, খাই জানোচা হাঁহিৰে খিলখিলাই তোমাৰ হৃদয়ৰ এপাহ খৰিকা যায়। মই ধূমপান কৰোঁ, ই মোৰ নিচা। তুমি এটা গানৰ চিগাৰেট। লগ পালে মোৰ দেউতাক সুধিবা, তেওঁৰ নিচা পথাৰৰ সেউজীয়া আৰু অৰণ্যৰ দুখ। শোষণৰ ভৰত তেওঁ যেন কুজা মানুহ। সাগৰিকা, দুখৰ অৰণ্য নাথাকিলে ক'ত আহি জিৰাবহি সুখৰ চৰাই। এদিন তুমিও গুচি যাবা মোৰ হৃদয়ৰ ৰক্ত জবা চিঙি, জালুকবাৰী নাইবা গৃহিণী। দুখৰ বতাহতো যদি উৰি থাকে তোমাৰ হাঁহিৰ নিচান, অ নতুন দিনৰ ৰাংচাং চুখী, দি যাবা মাথো মোৰ কলমত তেজৰ চিয়াঁহী, বাৰুদৰ আখৰ লিখিম। তুমি সাগৰিকা বৰদলৈ কুশলে আছাতো?